mereka, hei dina, sunida invite kori sile tate, amar jai moti kus usop patunte. Tatu saya sudah nak kemari bi rasta bilak bahut bia, dorong pun rasta bilak bahut bia hoya se. Department RWD, PWD, eneka department bilak loya se, hete bi itu samit kori se, ahibo tu sanction hoya se, bule madam bule tu koi se. Kintu nohole moy sara logo tu aji olok kotha patilu, kot kot kiki olok olok baki thaki gol. Election age age, beatball parile bhala se bule konne kotha patilu. Aru kisuman apuna bilak jani bol lage. Aji junto meeting tu hoise, aja moy apuna bilak local bidhai, aru moy yar buari, yar swali, yar ma. Sentiment thake, bahut khetotre. Mulle kamor poti agar kibak ta komi dekhile, কোনবা কিবা কলে যদি হব পারে মই পার্সোনাল কাকবা খুশ করিব নোৱাৰিলো কাবা কিবা কৰ কিন্তু যোনটো যেতে একটা লেখাৰ কথা আহে সেই টাইমতে এটা সেন্টিমেন্ট একটা থাকে কি কি এৰালে এল এ এল এছ এ আর এস এম যোনটো আমাৰ গ্রুপ যোনটো এতিয়া যোনটো আজি প্ৰগ্ৰামটো হৈছে এটো সেলফ হেল্প গ্রুপৰ প্ৰগ্ৰাম হয় মই চাইছো তাতে বহি কিনে মোৰ লেখাৰ এটাৰো সেলফ হেল্প গ্রুপ মানুহ নাই মোৰ লেখাং নাম চাই দৃষ্টিকৰ কি মোৰ লেখাং নাই কোনো স্যাম্পল গ্ৰুপ নাই 2016ৰ পৰা ৰেজিষ্ট্ৰেচনে নাই মইতো কিমান দিন পৰা এইটো কথাটো লৈ কিনে ট্ৰেনিং লাষ্ট টাইম যোৱা বছৰ দুই বছৰ আগতে ট্ৰেনিং আহিছিলে নাম চাই আৰু চকাম কৰি গ'ল কিন্তু মোৰ লেখাং এৰি গ'ল তেতিয়াও মই তাতো মোৰ আমাৰ কালি যেনেকৈ দিশা মিটিং হৈছে এনেকা দুই বছৰ আগতো দিশা মিটিং হৈছিলে তাতে মই তাপুল গাঁও ছাৰ ওচৰতে তাত যিমান ডি চি আছে আমাৰ ইষ্টাৰ্ণ জ'নৰ ডি চিবিলাক সব আহিছিলে এইটো ইটানগৰ পৰা অফিচাৰ ডাইৰেক্টৰবিলাক আহিছিলে তেতিয়াও মই কৈছিলোঁ আচ্ছা দুইটা জেগাতে আমাৰ চেল্ফ হেল্প গ্ৰুপটো পূৰা ট্ৰেনিং চেনিং দি কিনে গ'ল মোৰ লেখাটো কেলে আহিছে তেতিয়া সিহঁতে লগে লগে তাতে কোনোবা আপাতানে এটা অফিচাৰ আছিলে সি ফোন কৰিলে লেখাটো কি চোৰা কি কিয় বাটে কিবা ৰিজনটো হ'ব পাৰে নহ'লেতো এম এটো নহয় তেতিয়া মোক প্ৰমিছ কৰিছিলে মেডাম আপোনাৰ কিবাটো আগষ্টত আহি যাব বোলে কৈছিলে এটা দুইটা আগষ্ট পাৰে হৈ গ'ল অহা নাই আজি মোক মকা দিলে তাতে স্পীচ দিবলে মই যেতিয়া উঠি চালো ঘূৰি চালো মোৰ কোনো মানুহ নাই আমাৰ জেড পি এম দুইটাকো মাতিছিলে নেকি ইনভাইটেশ্যন কৰিছে মাতা নাই না কিন্তু তাত জেড পি এমবিলাকক মাতিছে কিন্তু আমাৰ জেড পি এমবিলাকক মাতা নাই তেতিয়া হ'ব ঠিক আছে মই তেতিয়া উঠি কিনে মই ইমানে ক'লোঁ এটা যোনটো এ এল এছ এমটো যোনটো প্ৰগ্ৰামটো আছে এটা আমাৰ মহিলাৰ কাৰণে হয় যোন মহিলা যোন নিজে ষ্টেণ্ড কৰি কিনে এটা গ্ৰুপ বনাই কিনে আমি যেনিবা লোন দিয়ে আমাকে মহিলাকে যাই মানে চেণ্ট্ৰেল গ্ৰুপক লোন দিয়ে তাৰ পৰা কৰি কিনে আমি কিবা 10,000 পালোঁ 20,000 25,000 পালোঁ আজি 1 কৰোৰ কিমান আছে 1 কৰোৰ 30 না 25 লাখ লোন পাইছে ছখন পিনে কিছুমানে 45 লোন পাইছে কিবা লাগছে এনেকা কৰি 25 লাখ পাইছে সবচে কমতিটো 25 লাখ পাইছে লোন পাইছে চেল্ফ হেল্প গ্ৰুপে তো এইটোবিলাক চাই কিনে মইতো মনটো বিষাব না মই তেতিয়া কৈছে মোৰ তাত ৰেজিষ্ট্ৰেশ্যন দি নাই মোক ৰিজনটো আজি আমাৰ ডিচেম ছাৰ অনাৰেবল ডিচেম ছাৰ আছে আমাৰ নাম চাই অনাৰেবল কিবা এম এল এ ছাৰ আছে মই আছোঁ আজি আপুনি যোনে বি ইয়াতে ইনচাৰ্জ হয় এইটো মোক আজি জবাবটো দিব লাগে কি কাৰণে আমাৰ লেখাংতে এইটো বস্তু লাগে নাই আমি অৰুণাচল হিচাপ হয় মোৰ লেখাং অৰুণাচল আমি নামচাই ডিষ্ট্ৰিক্টৰ হিচাপ কেলে আহে নাই আমাৰ ৰায় যোনটো এইটো নাবাটৰ সি আছিলে কিন্তু সি যেতিয়া স্পীচত কওঁতে কওঁতে সি ক'লে মানে এতিয়া লেখাংত বি এই অহা মহিনা নেকি টাইমটো দিছিলে অহা মহিনাৰ ভিতৰতে সিহঁতৰ গ্ৰুপটো আমাৰ ইয়াত বি সোমাব টাচ কৰিব এই বস্তুটো তাৰপিছত আমাৰ যিমান চেল্ফ হেল্প গ্ৰুপ কেনেকা কি কিনে সিহঁতে ৰেজিষ্ট্ৰেশ্যন হ'ব এইটো কিবা আছে আপোনাবিলাক এইটো ইয়াৰ মেম্বাৰ যোন বি আছে অফিচাৰ ইনচাৰ্জ আছে আপোনাবিলাক চাব ছখাম কৰিছে নামচাই কৰিছে তো লেখাঙক কেনেছে লেখাঙক বি কৰিব লাগে বুলি কৈ কিনে ডিচেম ছাৰ্ভিচ চাৰ্জ দিছে তো মই এইটো বস্তুটো এইটো কাৰণে মই কওঁ লেখাং অলপ বেলেগ ডিষ্ট্ৰিক্টৰ পৰা বেলেগ আছে আপোনাবিলাকো ভালকৈ জানে দুসরা ডিস্ট্রিক্ট যেনেকা আছে আমার ইয়াত আমি আমার মেজরিটি আছে আমি নন ট্রাভেল এটু কানে কিবা নহলে কিবা একটা হবলে হয়ে থাকে কিবা নহলে কিবা করব অসুবিধা হয়ে যায় গভর্নমেন্টের লগত বি অলপ অসুবিধা কেতাবা হয়ে যায় কিবা কিবি স্কিম সিস্টেম কি কি দিল্লির পর কিছুমান বনি আহে এনেকা বস্তু কিছুমান অসুবিধা হয় কিন্তু আমি কি হবলা আমি একগোট হব লাগে
হার দুঃখ কষ্ট আমি একসাথ লড়িব লাগে আমার জিবি লেখা প্রবলেম আছে জিবি কিবা অফিসত কিবা প্রবলেম হয় আমার দুইটা জেড টিম আছে মই আছো আমি কেতা কথা পাতি কিনে আপনা বিলাক আমার লগত আহি কিনে এনেকে লেখা হয়ে আছে বলে কই কিনে এই বস্তু তো আমি অফিসত গৈ আমি সব মিলি জুটিব লাগে আপনারা এত ভাবিব না লাগে মোকে আজি এমএলএ মানে কি দিছে পার্সোনাল সব পার্সোনাল হবলে আপনি আমার জেড টিমে কোয়া নিছিনা কাক কোনে ভগবানও পুরা করিব নোৱাৰে কিন্তু আপুনি ম্যাডাম আপনার এমএলএ কৈছে আপনি আমার জায়গা ডেভেলপমেন্ট চাও এই কথাটো মই মোৰ তাত যিমান বি মানুহবিল আহে দুখ কৈছে হ্যাঁ এনেকা কষ্ট বি হয় আমার দুখিয়া রাইজ চাউল পানি বেচি কিনে আমি খেতি করি কিনে খোৱা মানুহ আমি স্কুলত বি আমার লড়া ছোৱালী পড়াই আমার ধান বেচি কিনে আমি পড়াও এই সেন্টিমেন্টটো আমি আছো আমি মেহনত করে মই আজি কৈছো আমার লেখাটো মেহনতি মানুহ বহুত মেহনত করে খেতি করে আমি চলি আছো তাতে আমার লড়া ছোৱালী পড়াও ঘরু চলে আমার বাচ্চাকে কোথাও দূরত কথা বলে এই ধান বেচি কিনে আমি করো এই তো মানে আপনারা আগে আমার কি একটা সহায় করে তো আমি বহু আগত যাবল পারি আমার হেবিলা লাই লাই মেডামর টাইমত এটা শো এটা মেডামর টাইমত এটা কমিউনিটি হল এটা আপনাদের শো এটা মেডাম আহার পিছত কিমান কিতা পঞ্চায়েত কমিউনিটি হল এটা কৃষ্ণপুর ফার্স্ট টাইম হল মাদেপুর মোড হল মাদেপুর ওয়ান অন হল নকন হাতবলিয়া হল হেউরি মহল হল তারপর এটা নকন আমার কমিউনিটি আমার মিছে কমিউনিটি এটা ডাঙরকে এটাও এটা নকন আন্ডার প্রশাসন চলি আছে আন্ডার দি ডিপার্টমেন্ট অফ পিডব্লিউডি এনেক আর বহু এটা কিছুমান সৰু সৰু গাঁও বিলাক মোৰ বিলবাৰী হয় মোৰ বিলবাৰী এটা গাঁও পুৰা বিলাক মেম্বাৰ বিলাক বাকী লিডাৰ বিলাক সার প্ৰত্যেক চাকৰিয়াটো হৈ গ'ল নকনটো হৈ গ'ল কৃষ্ণপুৰ হৈ গ'ল আমাৰ গাঁৱটো কমিউনিটি হল দিব লাগে সেটাটো কছাৰীও এটা পঞ্চায়তৰ ভিতৰত আৰু সেটাটো কছাৰী এটা আহে ডাঙৰকেও কয় এটা কমিউনিটি হলটো চব এতিয়া কিছুমান মই এইবিলাক বুজাওঁ কোন নেকি মেজৰ গাঁও আছে ডাঙৰ ডাঙৰ গাঁও আছে সেইবিলাকতে কমিউনিটি হল ইন জেনেৰেল এতিয়া চব গোটেই টাই আহোম নামচাই ডিষ্ট্ৰিক্টৰ ভিতৰত এটা টাই আহোম এটা কমিউনিটি হল এনেকৈ কিছুমান লৈ স্কিম দিব লাগে সৰু ইয়াৰ বসবাস কৰা সকলো আমাৰ জ্ঞাতিবৰ্গসকলে একচেপ্ট কৰিলে আৰু এই জেগাটো চেলেক্ট কৰি ইট ইজ ৰিয়েলি এটা নেচাৰ মানে ইয়াত ধুনীয়া আছে এটা বহুত ধুনীয়া পৰিৱেশ আছে আপোনালোকে চাব ফালে আছে আপোনাৰ বলিয়াবাবা মন্দিৰ পশ্চিম ফালে আপোনাৰ বিভাগ আপোনাৰ মন্দিৰ গেণ্ডাৰী কৰ্জা ব্ৰহ্মপুত্ৰ ভেলি উত্তৰ ফালে নামচাই এইফালে আমাৰ দক্ষিণ ফালে আছে আমাৰ মহাদেৱ তো কিমান সুন্দৰ জেগা এই জেগাটো আমি কেনেকৈ আমি বস্তুটো ষ্ট্ৰাকচাৰটো পাওঁ বুলি আমি বহুত দিনৰ পৰা আমি সকলো আমাৰ মুৰব্বীসকলে চিনিয়ৰসকলে যুগি যুগি আল্টিমেটলি আমাৰ এম এল এ মহোদয়া ৰেজিমত আজি এই পাৰ্মানেণ্ট ষ্ট্ৰাকচাৰটো পালোঁ তো তেওঁৰ যি ডেডিকেশ্যন দিবচোন আৰু কমিউনিটি তাৰ জেনেৰেলিটি ভাৰ্চেলিটি ৰিয়েলি এপ্ৰিচিয়েট আমি সকলো আমি তাই হওক কমিটি আজি এইটো পাৰ্মানেণ্ট ষ্ট্ৰাকচাৰ পাই পেলাই আমি বহুতখিনি আমি চেটিছফাই সেই গতিকে আমাৰ ফালৰ পৰা তেওঁক ভগৱানে আৰু দিক আয়ু দিব আমাৰ এই কিবা লাইচেঞ্চৰ সংক্ৰান্ততে হওক বিভিন্ন দিশত আমাৰ সমস্যা আছে গতিকে আমি প্ৰত্যেকে ঐক্যবদ্ধভাৱে একগোট হৈ আমি যদি ৰাজনৈতিক দিশটোত যাওঁ তেতিয়াহে আমি সেই ব্যক্তিজনক অনাগত দিনত আমাৰ ডিমাণ্ড বা আমি অনুৰোধ কিবা আমি কৰিবলৈ আমাৰ সুবিধা হ'ব বুলি মই আশা ৰাখিছোঁ আৰু বৰ বেছি দীঘলীয়া নকৰোঁ আমাৰ মাজত আজি এই শুভ মুহূৰ্তত এই অনুষ্ঠানটো প্ৰদান কৰাৰ বাবে আমাৰ 48 নং বিধানসভাৰ এম এল এ ডাঙৰীয়ালৈ মই পুনৰবাৰ শতকোটি প্ৰণাম জনাইছোঁ আৰু আমি মেডাম আমি খুব আনন্দিত আপুনি আমাক এই অনুষ্ঠানটি প্ৰদান কৰাৰ বাবে আৰু অনাগত দিনত আমি প্ৰত্যেকে আপোনাৰ লগত আছোঁ আৰু আমি থাকিম সকলোৱে গতিকে আমি মেডামৰ জ্ঞানতে দুৰক্ষা বক্তব্য ৰাখি মোৰ চমু বক্তব্য মই ইমানতে সামৰণি মাৰিম